গুৱাহাটীত সুদক্ষিণাৰ মোহিনী জা এডভান্স 3000 দিলে হ'ব তো 2000 কৰি দিলে ঠিক হ'ব নেকি 2000 মানে 2000 তুমি এডভান্স দিয়া আৰু 2000 এডভান্স কৰি 4000 এটা দি দিয়া আচ্ছা আচ্ছা ঠিক আছে বাৰু তোমাৰ কবিতা হয় ঠিক আছে হ'ব তেতিয়া কবিতা ৰাজশ্ৰী সুদক্ষিণাহতৰ লুণ্ঠন ৰাজ মহানগৰীত যুৱতী গেঙৰ হাইটেক কাৰবাৰ সুন্দৰী যুৱতীৰ মিঠা মিঠা শুৱলা মাতৰ মায়াজালৰ আঁৰৰ এক ভয়ংকৰ কাহিনী ফাদিল হ'ব নিউজ 18ৰ এই প্ৰতিবেদনত প্ৰথমে মোবাইলত কথা বাৰ্তা দুৰ্বলতাৰ সুযোগ লৈ পাছত দৰদাম এই জালখনত ভৰি থলেই ঠগ খাব আপুনি কাৰণ এতিয়া মহানগৰীত ৰাজশ্ৰী সুদক্ষিণা কবিতাহঁতে পাতিছে এখন জাল কোনোবা এজনী ছোৱালী সুদক্ষিণা বুলি তাইৰ ৰিয়েল নামটো কবিতা লস্কৰ হয় তো তাই মোক মেছেজ কৰিলে ফেচবুকত মেছেজ কৰি তাই মোক কৈছে আমাৰ ইয়াতে ৰুম এটা আছে এভেইলেবল 5000 দিব লাগিব তাৰপিছত মই কালি স্কিপ শ্বিফ্ট কৰিম বুলি মই মানে সেই কৰিলোঁ তাইক ফোন কৰিলোঁ নট ৰিচেবল তাৰপিছত মই ফেচবুক চালোঁ ফেচবুকত যিবিলাক তাই মোক মেছেজ কৰিছিল থাৰাপাত সেই গোটেইবিলাক মানে তাই ডিলিট কৰি এভৰান কৰিলে মোক ফেচবুকত ব্লক মাৰি দিছে ভাড়াঘৰ বিচাৰি দিয়াৰ নামত সাধাৰণ লোকক ডকাইতি অনলাইনত ভুক্তভোগীক স্বীকাৰ কৰে যুৱতী গেংটোৱে চাওক ছ'চিয়েল মিডিয়াৰ এই ফেচবুক পেজটো গুৱাহাটী ৰেণ্ট উইদাউট এজেণ্টছ নামৰ পেজটোৰ মাধ্যমত কোনো দুষ্টচক্ৰই মিলিছে এই প্ৰৱঞ্চনাৰ জাল ভাড়াঘৰ বিচাৰিলে প্ৰথমে চক্ৰটোৱে পৰামৰ্শ দিব আপোনাক গুৱাহাটীৰ অঞ্চল বিশেষে দাম নিৰ্ধাৰণ কৰে দুষ্টচক্ৰটোৱে অনলাইন যোগে স্কেনাৰত আগধন বিচাৰে যুৱতী গেংটোৱে আৰু তাৰ পিছত এডভান্স টকা লৈয়ে যোগাযোগ বিচ্ছিন্ন হৈ পৰে মিঠা মিঠা মাতৰ দুষ্ট এই চক্ৰটোৰ এনে জালত পৰিছিল এই দুই যুৱতী মুঠতে হাইটেক কাৰবাৰত ভৰি থৈ জমা ধন হেৰুৱাইছে বহুজনে ইতিমধ্যে এনে জালত পৰি সৰ্বশান্ত হোৱা ভুক্তভোগী যুৱতীক কাষ চাপিছে গুৱাহাটী আৰক্ষীৰ ভাড়াঘৰ কেলেংকাৰীক লৈ দিছপুৰ আৰক্ষী থানাত ৰুজু হৈছে গোচৰ চাইবাৰ অপৰাধ কাইদাৰ এনে নতুন জালৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব স্মাৰ্ট আৰক্ষীয়ে গতিকে অনলাইনত ভাড়াঘৰ বিচাৰোঁতে সাৱধান হওক আপুনি গুৱাহাটীৰ প্ৰতিপাংগ ৰাজ নিউজ 18 অসম নৰ্থ ইষ্ট